আপোনালোকক আশা কৰো সকলোৱে ভালে আছে বুলি মোৰো ভালেই এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল আৰু আজি ভিডিঅ'টো মই ইভিনিঙৰ পৰা আৰম্ভ কৰিছোঁ আৰু আজি ভিডিঅ'টো হৈছে বিয়াৰ মানে মই অলপ পিছতে বিয়া খাবলৈ যাম ফ্ৰেণ্ড এজনী বিয়া আছে আৰু সকলোবোৰ দেখাই থাকিম আৰু এতিয়া বহুত কাম আছে মোৰ ৰেডি হ'ব আছে কাপোৰ ইষ্ট্ৰি কৰিব আছে ব্লাউজ আনিব আছে যোৱা ভিডিঅ'টো দেখিছিলে ব্লাউজ চিলাব দিছোঁহে এতিয়া ডিলে হয় আৰু চিলাই কৰি এদিনতে আৰু ভিডিঅ'টো এতিয়া আৰম্ভ কৰি দিছোঁ শেষলৈ চাই থাকক কেনেকৈ ওলাওঁ কি পিন্ধি যাওঁ আৰু তাতে দেখাই আছোঁ সকলোকে চাই থাকক ভিডিঅ'টো পিন্ধিব বাকি আৰু খালি গাইজ মই ব্লাউজ আনিলোগে আৰু একদম দেৰি হৈছে 7টা বাজি গ'ল সেইটো কাৰণে পুৰা মেকআপতহে লাগিছোঁ আৰু মই মেকআপটো কৰিলোঁ তাৰপিছত আপোনালোকক লগ পাই আছোঁ মই ওলাই কৰি ডাইৰেক্ট গাড়ীত বহি ল'লোঁ আপোনালোকক দেখাব নহ'লেই আৰু বিয়াত গৈহে আপোনালোকক ধুনীয়াকৈ দেখাম কি পিন্ধিছোঁ কি নাই বহুত দেৰি হৈ গৈছে মানে ওলাওঁতে অলপমানতো টাইম লাগে মেকআপ কৰোঁতে মানে কি ওলাইছোঁ নাজানো বহুত দৌৰা দৌৰিকৈ ওলালোঁ মানে আমি আমিনগাঁও গৈছিলোঁতো আমিনগাঁও পৰা আহি পাওঁতে দেৰি হৈ গ'লগৈ সেইকাৰণে জল্দি জল্দি অকণমান ৰেষ্ট ল'লোঁ ভাগৰো লাগে ন ইমান দূৰ তাৰপিছত আহি ৰেষ্ট লৈ মানে ওলাওঁতে কওঁতে বহুত দেৰি হৈ গ'লগৈ সেইটো কাৰণে জল্দি জল্দি ওলালোঁ আৰু এতিয়া গাড়ীত বহি লৈছোঁ আপোনালোকক একদম বিয়াত গৈ সকলোবোৰ দেখাই আছোঁ তেতিয়া মোকো দেখাম কেনেকৈ কি পিন্ধিছোঁ নাই চাই থাকক ভিডিঅ'টো বিয়াঘৰ আহি পাই গ'লোহি আৰু ইফালে চা আকৌ তুমি চাবা আৰু আমাৰ দুইটা কালাৰ মিলি গ'ল কিন্তু মিলোৱা নাই আমি মিলোৱা নাই কিন্তু একদম সঁচা ভগৱান সপোন নাই মিলোৱা কিন্তু মিলি গ'ল বেক কেমেৰা কৰি দেখাইছোঁ আৰু মোক কেনেকুৱা লাগিছে জনাব হা তুমি মোক দেখাই দিবা হা এবাৰ বেক কেমেৰা কৰি সবকে দেখা দিছো কফি খালা খাব ৰখি আছো এয়া এতিয়া কফি খোৱা আৰম্ভ কৰিম দাদাই বনাই আছে ন অলপমান দিলে চাউলটো নালাগে ইয়াক খাই লওক খুৰা লৈ আছে খাইছা খাবলৈ ভালনে আৰু এতিয়া দৰা আহি পাইছে আৰু এই চব ৰেডি হৈ আছে আদৰিবলৈ এতিয়া আমাৰ বিহু গ্ৰুপৰ মানুহবোৰ আহিছে একদম বিৰাট ভাল লাগিছে আৰু চব চিনাকিয়ে ন আৰু বিহু নাচনীয়ে আমাৰ লগৰ এজনী বিয়া
poranora kole kamona pahorai hiyar bedona etia ghorole jabole ulaisu aru eta dora koina pura niyom kori ase aru gute derile na thaku karon gute niyom sabole hole bohut deri hoi jabo aru aji video tu kenuka lagile apnaloke janabo comment koi jodi bhal lagile like comment share aru channel tu subscribe kori dibo aru logote bell icon tu press kori all koi thoi dibo aru next video tu apnaloke lok paisu aru aji video tu kenuka lagile comment koi janabo mu kenuka lagile comment koi janabo etia goi thaku bye bye bye.